নমস্কাৰ মই উৎপল হঠাৎ ইভিএমত কৰপুৰা বৃদ্ধি পালে 1 কোটি ভোট এই প্ৰশ্ন এতিয়া তুলপাৰ লগাইছে সমগ্ৰ দেশত অন্ধ্ৰপ্ৰদেশত সৰ্বাধিক 17 লাখ অসমত 10 লাখ ভোট হঠাৎ ইভিএমত কৰপুৰা বৃদ্ধি পালে এই প্ৰশ্নই সমগ্ৰ দেশৰ লগতে অসমতো প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰ হাখনলৈ অহাৰ পাছৰ পৰাই মানুহৰ মনত নিৰ্বাচন আয়োগক লৈ বিভিন্ন প্ৰশ্ন বিভিন্ন সন্দেহ নিৰ্বাচন আয়োগ কেন্দ্ৰীয় চৰকাৰৰ বহুতে পুতলা বুলি প্ৰায় অভিযোগ উত্থাপন হৈ আহিছে আমিও এক প্ৰতিবেদন কৰিছিলো নিৰপেক্ষ ৰেফাৰী অবিহনে খেলৰ মূল্য কি নামেৰে অৰ্থাৎ নিৰ্বাচন আয়োগ নিৰপেক্ষ নহয় এই নিৰ্বাচনী খেলত নিৰ্বাচন আয়োগে লৈছে কোনো এটা দলৰ পক্ষ নিৰ্বাচন আয়োগৰ বিভিন্ন ভূমিকাই মানুহৰ মনত এই প্ৰশ্নৰ সৃষ্টি কৰিছে নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পাছৰ পৰা এদিনো বিতৰ্কই লগ এৰা নাই নিৰ্বাচন আয়োগক আৰু এবাৰ নিৰ্বাচন আয়োগ এনে এটা সন্দেহৰ আৱৰ্তত সোমাই পৰিছে যিটো অতি গুৰুতৰ বিষয় নিৰ্বাচন আয়োগৰ সমান্তৰালভাৱে মানুহৰ মনত সন্দেহ আছে ইভিএমক লৈ ইভিএমৰ দ্বাৰা ভোট জালিয়াতি কৰিব পাৰি বুলি মানুহৰ মনত আছে এক বদ্ধমূল ধাৰণা আনকি এই বিষয় পাইছেগৈ উচ্চতম ন্যায়ালয় পৰ্যন্ত কিন্তু তাৰ মাজতে যদি এনে বাতৰি প্ৰকাশ পায় যে ৰাতিৰ ভিতৰতে ইভিএমত ভোট বৃদ্ধি পালে 1 কোটিৰ অধিক তেন্তে সেই সন্দেহ আৰু অধিক গাঢ় হয় আচৰিত কথা যে সাৰিতা পৰ্যায়ৰ ভোট গ্ৰহণৰ অন্তত নিখা নিখা যেন ইভিএম মেচিনত ভোটৰ হাৰ বৃদ্ধি পাবলৈ ধৰিছে আচৰিত কথা যে সাৰিতা পৰ্যায়ৰ ভোট শেষ হোৱাৰ পাছত সমগ্ৰ দেশতে 1.07 কোটি অধিক ভোট বৃদ্ধি পাইছে নিৰ্বাচন আয়োগৰ এই অদ্ভুত তথ্যক লৈ সন্দেহৰ আৱৰ্তত সোমাই পৰিছে নিৰ্বাচন বৰ্তমানলৈ 379 টা লোকসভা সমষ্টিত ভোট সম্পন্ন হোৱাৰ পাছত নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্যত দেখা পোৱা গৈছে যে অন্ধ্ৰপ্ৰদেশ আৰু অসমত দেশৰ ভিতৰতে সৰ্বাধিক হাৰত অদৃশ্য ভোট বৃদ্ধি পাইছে অৰ্থাৎ নিৰ্বাচনৰ ভোটদান শেষ হোৱাৰ পাছত নিখা নিখা অন্ধ্ৰপ্ৰদেশত সৰ্বাধিক 17.2 লাখ ভোট বৃদ্ধি পোৱাৰ বিপৰীতে অসমত বৃদ্ধি পালে 10.03 লাখ ভোট ৰাষ্ট্ৰীয় সংবাদপত্ৰ টাইমছ অফ ইণ্ডিয়াৰ এক পৰ্যালোচনাত এই ভয়ংকৰ তথ্য প্ৰকাশ পাইছে ভোট গ্ৰহণৰ সমাপ্তিৰ পাছত অস্বাভাৱিকভাৱে ভোটৰ হাৰ বৃদ্ধি পোৱা বিষয়টো ইতিমধ্যে উচ্চতম ন্যায়ালয়ৰ মজিয়া পাইছেগৈ কিন্তু উল্লেখ্য যে পূৰ্বতে নিৰ্বাচন আয়োগে ভোট গ্ৰহণৰ 5 দিনাই ভোটদানৰ সকলো তথ্য ৰাজহুৱা কৰিছিল য'ত ভোট গ্ৰহণৰ দিনটোতকৈ 1 বা 2% ভোটদানৰ হাৰ বৃদ্ধি পোৱা দেখা গৈছিল কিন্তু এবাৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণৰ 11 দিন পাছতহে ভোটদানৰ তথ্য প্ৰকাশ কৰিলে নিৰ্বাচন আয়োগে তাৰপৰে সন্দেহৰ উদয় হবলৈ আৰম্ভ কৰে অৱশেষত প্ৰথম সাৰিতা পৰ্যায়ৰ যি তথ্য নিৰ্বাচন আয়োগে প্ৰকাশ কৰিছে হিয়ে সমগ্ৰ ঘটনাৱলীক অধিক ৰহস্যৰ আৱৰ্তলৈ ঠেলি দিছে টাইমছ অফ ইণ্ডিয়াৰ পৰ্যালোচনা অনুসৰি ভোট গ্ৰহণৰ দিনটোৰ পাছত বাঢ়িল 1 কোটি ভোট প্ৰতিটো সমষ্টিত বৃদ্ধি পালে গড়ে 28000 কৈ ভোট উল্লেখ্য যে সাৰিতা পৰ্যায়ৰ নিৰ্বাচনৰ পাছত ভোট গ্ৰহণৰ দিনটোত 17খন ৰাজ্যত 44 কোটি 9 লাখ ভোটাৰে ভোটদান সাব্যস্ত কৰা বুলি নিৰ্বাচন আয়োগে তথ্য সদৰি কৰিছিল কিন্তু নিৰ্বাচন পাৰ হৈ যোৱাৰ কেবাদিনো পাছত আয়োগে প্ৰকাশ কৰে সম্পূৰ্ণ তথ্য য'ত কোৱা হয় যে মুঠ 45 কোটি 16 লাখ লোকে প্ৰথম সাৰিতা পৰ্যায়ত ভোটদান কৰিছে অৰ্থাৎ ভোট গ্ৰহণৰ দিনতকৈ 1 কোটি 7 লাখ অধিক ভোটাৰে ভোটদান সাব্যস্ত কৰা বুলি আয়োগে তথ্য প্ৰকাশ কৰিছে ইয়াৰ ভিতৰত সৰ্বাধিক অন্ধ্ৰপ্ৰদেশত 17 লাখ মহাৰাষ্ট্ৰত 16 লাখ কেৰালাত 11 লাখ আৰু অসমত 10 লাখ ভোট গ্ৰহণৰ দিনটোতকৈ অধিক বৃদ্ধি পায় টাইমছ অফ ইণ্ডিয়াৰ পৰ্যালোচনা অনুসৰি এই 17খন ৰাজ্যত প্ৰথম সাৰিতা পৰ্যায়ত 65.4% ভোট গ্ৰহণৰ দিনটোত ভোটদান হোৱা বুলি তথ্য প্ৰকাশ কৰা হৈছিল কিন্তু পৰৱৰ্তী পৰ্যায়ত 66.9% ভোটদান হোৱা বুলি আয়োগে তথ্য প্ৰকাশ কৰে কিন্তু এতিয়ালৈকে নিৰ্বাচন আয়োগে কোন সমষ্টিত কিমান ভোটাৰে ভোটদান কৰিলে সেয়া প্ৰকাশ কৰাৰ পৰা বিৰত আছে ৰাজ্য হিচাপে যি তথ্য প্ৰকাশ কৰিছে তাৰ পৰা প্ৰতিটো সমষ্টিত ভোট গ্ৰহণৰ দিনতকৈ 28000 ভোট বৃদ্ধি হোৱাৰ তথ্য পোহৰলৈ আহিছে স্বাভাৱিকতে এই পৰিসংখ্যাই ৰাজনৈতিক পৰ্যবেক্ষকসকলকো আচৰিত কৰি তুলিছে ভোটৰ হাৰ বৃদ্ধিত সংখ্যাগত হিচাপত চতুৰ্থ স্থানত আছে অসম ভোট গ্ৰহণ সম্পন্ন হোৱাৰ দিনা নিশা পৰ্যন্ত নিৰ্বাচন আয়োগে অসমত 1.89 কোটি ভোটাধিকাৰ সাব্যস্ত হোৱাৰ তথ্য প্ৰকাশ কৰিছিল যদিও ইয়াৰ বিপৰীতে চূড়ান্ত তালিকাত 1.99 কোটি ভোটাধিকাৰ সাব্যস্ত হোৱাৰ তথ্য দেখুওৱা হৈছে অৰ্থাৎ হাৰ হিচাপত 77.4%ৰ পৰা 81.6%লৈ অসমত ভোটদানৰ হাৰ বৃদ্ধি পাইছে অৰ্থাৎ নিৰ্বাচন আয়োগৰ এই তথ্যত স্পষ্ট যে অসমৰ 14টা লোকসভা সমষ্টিৰ প্ৰতিটোতে গড় হিচাপে 73000 কৈ অদৃশ্য ভোটাৰে নিখা ইভিএমত ভোটাধিকাৰ সাব্যস্ত কৰে আৰু লক্ষণীয়ভাৱে নিৰ্বাচন আয়োগে বৰ্তমানলৈ কোন সমষ্টিত কিমান ভোটাৰে ভোটদান কৰিলে তাৰ সংখ্যা এতিয়াও প্ৰকাশ কৰা নাই